কেবৰ বিৰুদ্ধে ৰাজপথত শিল্পীৰ হুংকাৰ। উলাই আহিল ৰাজ্যৰ শিল্পী সমাজ। জুবিন গাৰ্গে আৰম্ভ কৰা যুদ্ধখনৰ পিছতো নিশ্চুপ হৈ আছিল ৰাজ্যৰ গৰিষ্ঠ সংখ্যক শিল্পী। ছচিয়েল মিডিয়াত সেই নীৰৱতাক লৈ হৈছিল তীব্ৰ সমালোচনা। আনকি তেজপুৰত অপদস্থ হ'বলগীয়া হৈছিল যতীন বৰাই। কিন্তু সোমবাৰে মাজনিশা কেব লোকসভাত গৃহীত হোৱাৰ পিছত জাগিল শিল্পী সমাজ। যদি বাতিল নকৰে মৰি যাম, তথাপিও কাম নকৰো। ইয়া শিল্পী হুংকাৰ হয়, কেব বাতিল কৰিবই লাগিব, কৰিবই লাগিব। মঙলবাৰে চানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত সমবেত হ'ল শিল্পী সমাজ। তাতে কেব তথা শাসকৰ বিৰুদ্ধে হুংকাৰ দি উলিয়ালে বৃহৎ সমদল। কেবৰ তীব্ৰ বিৰোধিতা সংগীত তথা অভিনয় শিল্পীসকলৰ, চৰকাৰকো কঠোৰ সমালোচনা। আহ্বান কৰিছে, অনুৰোধ কৰিছে যে জাপানৰ প্ৰধানমন্ত্ৰীয়ে হওক বা চৰকাৰী যিকোনো অনুষ্ঠানত আমাৰ শিল্পীসকলে অনুষ্ঠান পৰিৱেশন নকৰে। এই অসমীয়া জাতিৰ হিতত আমি সকলো ওলাই আহিছোঁ। আমি আশা কৰিছোঁ আমাৰ সকলো নেতাই কেন্দ্ৰ চৰকাৰলৈ আমাৰ এই বাৰ্তা প্ৰেৰণ কৰিব। কোনোৱে গীত গাই সাব্যস্ত কৰিলে প্ৰতিবাদ। সমদলটো গৈ উপস্থিত হ'ল উজান বজাৰৰ শ্বহীদ ন্যাসত। তাতো গীতৰ মাজেৰে প্ৰতিবাদ। আজি দেশ জাগিছে, জাতি জাগিছে, জীয়াই থকাৰ মন, আকৌ জয় আই অসম, ও আকৌ জয় আই অসম, ও আকৌ জয় আই অসম, জয় আই অসম, জয় আই অসম। ৰাইজ ওলাই আহিছে, ক্ষোভত ওলাই আহিছে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক কেবৰ আওতাৰ পৰা বাহিৰত ৰাখিব লাগিব। সৰ্বভাৰতৰ য'তেই প্ৰয়োগ কৰে কৰক। আছুৰ নেতাকৰ্মী তথা ৰাইজৰ সৈতে একেলগে ৰাজপথত বহি পৰিল শিল্পীসকল। বিজেপি চৰকাৰৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে সকলোকে মাৰ বান্ধি থিয় দিয়াৰ আহ্বান ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। অসমৰ জনসাধাৰণে শিল্পীসকলক মনে প্ৰাণে ভাল পায়। শিল্পী সমাজ অসমৰ জনসাধাৰণে হৃদয়ত আছে, আৰু সেইবাবে হৃদয়ত থকা অসমৰ শিল্পীসকলে আপোনালোকে আজি যি বলিষ্ঠ পদক্ষেপ ল'লে, তাৰ বাবে আপোনালোকক আমি আন্তৰিক কৃতজ্ঞতা জনাইছো, অভিনন্দন জনাইছো। মুঠৰ ওপৰত জাগিছে জনতা, কাৰণ সকলোৱে বুজিছে জাগিলে ৰাইজ বাচিব অসম, নহলে অসম হ'ব বাংলাদেশ। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম। সকলোকে আপোন কৰি ৰাখে নিজৰ প্ৰতিটো স্পন্দন। যেতিয়া ঘৰ সজা হয় হেলদি চিমেণ্টেৰে, অমৃত চিমেণ্ট, শুনক নিজৰ ঘৰৰ স্পন্দন।